নমস্কার, আজি ৰাভা দিৱস। আমি সকলোৱে জানো কলাগুৰু বিষ্ণু ৰাভাদেৱ দেৱৰ মৃত্যু তিথিৰ দিনটো সমগ্ৰ ৰাজ্যতে ৰাভা দিৱস পালন কৰে। এই ৰাভা দিৱসৰ দিনাখন মই আজিৰ অনুষ্ঠানত উপস্থিত সকলো সুধীবৃন্দলৈ মোৰ সাধু সম্ভাষণ আৰু নমস্কাৰ জনাইছো। সমগ্ৰ ৰাজ্যত ৰাভা দিৱস পালন কৰা হয় আৰু আমাৰ ৰাধা গোবিন্দ বৰুৱা মহাবিদ্যালয়টো প্ৰত্যেক বছৰে ৰাভা দিৱস উদযাপন কৰা হয়। এই বছৰো ইয়াৰ ব্যতিক্ৰম হোৱা নাই। যোৱা বছৰৰ পৰা সমগ্ৰ বিশ্বতে যি এটা বিষম পৰিস্থিতিৰ সৃষ্টি হৈছে কোভিড মহামাৰীৰ কাৰণে, আমি সকলোৱে ঘৰৰ চাৰিসীমাৰ মাজতে আবদ্ধ হৈ গৈছোঁ আৰু সেই আবদ্ধ হৈ থাকিয়েই আমি আমাৰ সকলো কাম কাজ অনলাইন মাধ্যমেদি চলাই আহিছোঁ। এই বছৰো আমি যোৱা বছৰৰ নিচিনাকৈ জুম এপৰ জৰিয়তে আমি ৰাভা দিৱস উদযাপন কৰিবলৈ ওলাইছোঁ। আজিৰ এই অনুষ্ঠানত উপস্থিত হৈছে আমাৰ মহাবিদ্যালয়ৰ অধ্যক্ষা ডক্টৰ ববিতা চৌধুৰী বাইদেউ। বাইদেউক মই পুনৰাই আদৰণি জনাইছোঁ আৰু অতিকৈ গৌৰৱান্বিত যে আমি আজিৰ অনুষ্ঠানলৈ আমন্ত্ৰিত কৰি আনিছোঁ এগৰাকী বিশিষ্ট গীতিকাৰ, সুৰকাৰ গৌতম শৰ্মাদেৱক। আমি তেখেতক আজিৰ অনুষ্ঠানত উপস্থিত আহি পোৱাৰ কাৰণে আমি নথৈ আনন্দিত হৈছোঁ। ইমান ব্যস্ততাৰ মাজতো তেওঁ সময় উলিয়াই আমাৰ অনুষ্ঠানত আহিছে, তাৰ বাবে আমি তেওঁৰ ওচৰত চিৰকৃতজ্ঞ হৈছোঁ। নমস্কাৰ। অনুষ্ঠানটি আৰম্ভ কৰাৰ আগতে কোভিড মহামাৰীত যিসকল জ্ঞাত অজ্ঞাত লোকক আমি হেৰুৱাব লগা পৰিলোঁ, তেওঁলোকৰ কাৰণে আমি তেওঁলোকৰ আত্মাৰ সদগতিৰ কাৰণে আমি এক মিনিট সময় মমতা অৱলম্বন কৰোঁ। আজি ৰাভা দিৱস উপলক্ষে এই ভাৰ্চুৱেল প্লেটফৰ্মত উপস্থিত থকা মোৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, মোৰ সহকৰ্মীসকল আৰু আজি আমাৰ মাজত উপস্থিত থকা মাননীয় গৌতম শৰ্মা দেৱক মই আদৰণি জনাইছোঁ। ৰাধা গোবিন্দ বৰুৱা মহাবিদ্যালয় গুৱাহাটীৰ এটা পশ্চিম দিশত অৱস্থিত এটা শৈক্ষিক অনুষ্ঠান। আৰ্থ সামাজিকভাৱে শৈক্ষিকভাৱেও পিছপৰা এই অঞ্চলত মহাবিদ্যালয়ৰ কৰণীয় বহুতখিনি আছে। প্ৰতি বছৰে এই মহাবিদ্যালয়ে বিভিন্ন ধৰণৰ সাংস্কৃতিকে হওক বা খেলা ধূলাৰ ক্ষেত্ৰতে হওক, ইয়াতে ইয়াৰ ছাত্ৰ ছাত্ৰীসকলক অনুপ্ৰাণিত কৰি আহিছে। ইতিমধ্যে মালবিকা শৰ্মাই কৈ গৈছে
যে প্রতি বছরে আমি ৰাভা দিবস পালন কৰি আহিছো আৰু যোৱাবাৰৰ দৰে এইবাৰো এই কোভিড মহামাৰীৰ কাৰণে আমি ভাৰ্চুৱেল প্লেটফৰ্মত এই অনুষ্ঠান অনুষ্ঠিত কৰিব ওলাইছো। 1909 চনত জন্মগ্ৰহণ কৰা ৰাভাদেৱে অসমৰ সাহিত্য সংস্কৃতিৰ জগতলৈ যি অৱদান থৈ গ'ল সেই অসমীয়া জাতিৰ কাৰণে এটা সম্বল। আজি আমাৰ মাজত ৰাভাদেৱৰ বিষয়ে তেখেতৰ সাংস্কৃতিক সাধনা লিখনিৰ ওপৰত মাননীয় গৌতম শৰ্মাদেৱে আমাক অধিক জানিব দিব। মই মৰমৰ ছাত্ৰ ছাত্ৰীসকলক কওঁ যেন তেওঁলোকে এই অনুষ্ঠানত শেষলৈকে অংশগ্ৰহণ কৰি থাকে আৰু জানিবৰ কাৰণে তেখেতৰ বিষয়ে জানিবৰ কাৰণে যেন তেওঁলোকে আগ্ৰহী হয়। সদৌশেষত মই সকলোকে ধন্যবাদ দিছো আজিৰ এই অনুষ্ঠানত উপস্থিত থকাৰ বাবে। লগতে মই ছাত্ৰ ছাত্ৰীসকলক এটা কথা কওঁ যে আমাৰ অধিকাংশ ছাত্ৰ ছাত্ৰীয়ে 18 বছৰৰ ওপৰত, কাইলৈৰ পৰা বিনামূলীয়া ভেকচিনেশ্যন হ'ব। তেওঁলোকে যেন এই ভেকচিনেশ্যন অনুষ্ঠানত যিসকলে লোৱা নাই তেওঁলোকে যেন এই ভেকচিনেশ্যন অনুষ্ঠানত তেওঁলোকে যোগদান কৰে নিজৰ সুৰক্ষাৰ বাবে, স্বাস্থ্যৰ সুৰক্ষাৰ বাবে, আৰু লগতে তেওঁলোকে মাস্ক যাতে ব্যৱহাৰ কৰে আৰু সামাজিক দূৰত্ব ৰক্ষা কৰে। মই তেওঁলোকৰ অভিভাৱক হিচাপে মই ছাত্ৰ ছাত্ৰীসকলক অনুৰোধ জনাইছো। ধন্যবাদ। মালবিকা, ধন্যবাদ বাইদেউ। এইবাৰ আমাৰ ইংৰাজী বিভাগৰ ছাত্ৰী ফাতমা বানু গুড মৰ্ণিং টু এভৰিৱান। ন সমাজ অ জুমে জুমে আহ কেঁচা সোণ, আহ বনুৱাৰ দল, ন পোহৰৰ জিলিক খানি যাওঁ আগুৱাই বল। যুগমীয়া হাঁচতীয়া যা জাবৰিমলি, চিকুণাই যাওঁ গাহ জোকাৰি দেহাৰ পুৰণি ধূলি। নতুন সাজত নতুন ভাৱত ন ধৰাত উজ্জ্বলি আগুৱাই যাওঁ লগৰীয়া, দেখুৱাওঁ গাৰ বল। মুকুতিৰ পথ পোহৰাই যাওঁ আগবাৰো বল বল। শাৰী শাৰী পজাবাৰী, লাখে লাখে খাল, নীলগৰ পিটনিটোৰ পিট খোৱা জঞ্জাল, আলান ঢুকলীয়া ঢোলাৰে ৰান্ধোন খাল। চাফ কৰি ঘাট হাজি আলিবাদ, দেখুৱাওঁ গাৰ বল। আহ আহ সমনীয়া, ন সমাজ গঢ়োবল। ধন্যবাদ। ধন্যবাদ ফাতমা বানু, অতি সুন্দৰ সাৱলীল সঠিক উচ্চাৰণেৰে তুমি কবিতাটো পাঠ কৰিলা, তাৰ বাবে তোমাক ধন্যবাদ। এতিয়া আমি অনুষ্ঠানৰ মূল অনুষ্ঠানলৈ আহোঁ। আজিৰ এই অনুষ্ঠানৰ মধ্যমণি আমন্ত্ৰিত বক্তা মাননীয় গৌতম শৰ্মাদেৱক আমি সকলোৱে চিনি পাওঁ। আমাৰ সকলোৰে পৰিচিত এগৰাকী গীতিকাৰ হিচাপে, এগৰাকী সুৰকাৰ হিচাপে আমি সকলোৱে তেওঁ জানো। গীত লিখা আৰু সুৰ দিয়াৰ উপৰিও তেওঁ সংগীত চৰ্চাও কৰিছে। সংগীতৰ সাধনাত তেওঁ নিৰলস নিজকে ব্যস্ত ৰাখিছে, আমি সকলোৱে এই কথা জানো। আৰু আমাৰ মহাবিদ্যালয়তো টিকেট এবাৰ আহি গৈছে, আমাৰ আন্তঃ মহাবিদ্যালয় যুৱ মহোৎসৱ, আমি সকলোৱে চিনি পাওঁ। ইয়াৰ উপৰি তেওঁৰ আৰু এটা সুকীয়া পৰিচয় আছে, সংগীতৰ জগতত তেওঁৰ সুকীয়া স্থান আছেই। তাৰোপৰি
আমার অতিকে জনপ্রিয় বাতৰি কাকত আমাৰ অসমৰ বাতৰি বিভাগৰ তেওঁ মুৰব্বী পদত অধিষ্ঠিত আছে, সেয়ে আমি সকলোৱে তেখেতক চিনি পাওঁ। আৰু এনে এজন বিশিষ্ট ব্যক্তি আজি আমাৰ মাজত আহিছে, আমাৰ অনুষ্ঠানত আহিছে, আৰু আমি সকলোৱে বহুত আশান্বিত আৰু প্ৰতীক্ষা কৰিছো যে কলাগুৰু বিষ্ণু ৰাভা দেৱৰ যি বৰ্ণিল জীৱন আৰু যি কালজয়ী গীত তেওঁৰ, সেই গীতৰ বিষয়ে, তেওঁৰ জীৱনৰ বিষয়ে আমি আজি সুন্দৰভাৱে এটা পৰ্যালোচনা পাওঁ, আমি জানিবলৈ পাওঁ। গতিকে মই অনুৰোধ জনাইছো শৰ্মাদেৱক যে তেখেতে আজিৰ যিটো বক্তৃতাৰ বিষয় বিষ্ণু ৰাভা জীৱন আৰু গীত তেওঁৰ ওপৰত আলোকপাত কৰে। নমস্কাৰ, মোক শুনিছেনে সকলোৱে? বক্তৃতা বুলি ক'লে অলপ ভয় লাগে, কাৰণ কথা ক'বলৈ অলপ দিগদাৰি পাওঁ, মানে লিখিবলগীয়া হ'লে সুবিধা হয় আৰু তাতে শিক্ষকৰ আগত কথা কোৱাটো আৰু অসুবিধাজনক কাম। গতিকে মই প্ৰথমে কৈছো যে মোৰ এইটো বক্তৃতা নহয়, আলোচনা বুলি ধৰিব এক নম্বৰ কথা। দুই নম্বৰ কথা, মোৰ শিক্ষক শিক্ষয়িত্ৰীসকলক উদ্দেশ্যি ক'বলগীয়া আৰু শিকাবলগীয়া একো নাই, মোৰ গোটেই কথাখিনি থাকিব যি কেইগৰাকী ছাত্ৰ ছাত্ৰী ইয়াত জড়িত হৈ আছে বা আপোনালোকে যদি ৰেকৰ্ডিং কৰে। শিক্ষক শিক্ষয়িত্ৰীসকলক বিষ্ণুভাৱৰ বিষয়ে কোৱাৰ শিষ্টতা যোগ্যতা মোৰ নাই বুলিয়ে মই ভাবোঁ। গতিকে আপোনালোকৰ প্ৰতি মই গোহাৰি, যদি কিবা ভুলকে কওঁ যাতে আপোনালোকে লগে লগে কয়, কাৰণ নহ'লে আৰু ছাত্ৰ ছাত্ৰীসকলৰ এটা ভুল বাৰ্তা যদি যায় সেইটো বেয়া কথা হ'ব। প্ৰথমতেই কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভালৈ মোৰ গভীৰ শ্ৰদ্ধা নিবেদন কৰিছোঁ। কেৱল বিষ্ণু ৰাভাই নহয়, আজিৰ দিনটো আন কেইবাগৰাকীও অসমীয়া সাংস্কৃতিক জগতৰ সাহিত্য জগতৰ কাণ্ডাৰী স্মৃতি দিৱস বা জন্মদিৱস। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাৰ লগতে পুৰুষোত্তম দাস, মহানন্দ শৰ্মা, নিৰ্মল প্ৰভা বৰদলৈ, আজি 20 জুন দিনটোৱে যেন ডে ফৰ দ্য এছামিজ কালচাৰ। মই এটা কাহিনীৰে ক'ব খুজিছোঁ, এই কাহিনীটো মই কিয় কৈছোঁ পিছত গম পাব অলপ সময়ৰ পিছতে, যে এজন অলপ মানে পুৰঠ ডেকা ল'ৰা আৰু এগৰাকী কম বয়সীয়া ছোৱালী, সেই ছোৱালীজনীয়ে ডেকা ল'ৰাটিক মামা বুলি মাতে। অৰ্থাৎ দুইখন ঘৰৰ মাজত এটা ঘৰুৱা সম্পৰ্ক আছে, দুইখন ঘৰৰ মাজত এটা খুব ভাল সম্পৰ্ক আছে। সেই ডেকা ল'ৰাজনৰ ছোৱালীজনীক ছোৱালীজনীৰ প্ৰতি খুব মৰম আছিল, ভালপোৱা আছিল, কিন্তু তাত আমাৰ যিটো ল'ৰা ছোৱালী প্ৰেম বুলি কয় সেই প্ৰেমটো নাছিল। কিন্তু সেই ছোৱালীজনীৰ এই যুৱকজনৰ প্ৰতি এটা বিশেষ ধৰণৰ ভালপোৱা আছিল আৰু প্ৰেম আছিল। এটা সময়ত কথাটো যেতিয়া ধৰা পৰিল, দুইখন ঘৰে এই কথাৰ বিৰোধিতা কৰিলে যে আমাৰ দুখন ঘৰৰ মাজত বৈবাহিক সম্বন্ধ হ'ব নোৱাৰে, কাৰণ আমি একদম ঘৰুৱা, যদিও আমাৰ মানে তেজৰ একো সম্পৰ্ক নাই, আমি দুইখন ঘৰ ব্যক্তিগতভাৱে ইমান মানে সম্পৃক্ত যে আমাৰ মাজত বিয়া হ'ব নোৱাৰে। যেনেকে একে ঘৰৰ মাজত, একে গোত্ৰৰ মাজত বিয়া নহয়, তেনেকে দুখন একে জাতীয় ঘৰৰ মাজত বিয়া হ'ব নোৱাৰে। তাৰপিছত ল'ৰাজন মান্তি হ'ল, কিন্তু ছোৱালীজনী মান্তি নহ'ল প্ৰথমে। তাৰপিছত সেই ল'ৰাজনী নিজেই বুজাবলগীয়া হ'ল যে তুমি বিয়া হোৱা, কাৰণ তোমাৰ মোৰ মাজত বিয়াটো সম্ভৱেই নহয়, আৰু মই তোমাক তুমি ভাল পোৱাৰ নিচিনাকে মই তোমাক ভাল নাপাওঁ, মই তোমাক মৰম কৰোঁ নিজৰ ভণ্টি হিচাপে। তেতিয়া ছোৱালীজনীয়ে চৰ্ত দিলে যে মোৰ বিয়াত মোক বিয়া দিব লাগিব তেওঁ, মানে যিজন ল'ৰা তেওঁক ভাল পাইছিলে সেই ল'ৰাজনে তেওঁক বিয়া দিব লাগিব বুলি চৰ্ত দিলে, আৰু সেই চৰ্তটো ল'ৰাজনে মানি ল'বলৈ সন্মত নহ'ল। গতিকে সেই বিয়াৰ দিনা সেই ল'ৰাজন ঘৰৰ পৰা প্ৰায় 36 কিলোমিটাৰ দূৰলৈ চাইকেল মাৰি গ'ল, এখন চাহ বাগানত তেওঁ এজন বন্ধুৰ ঘৰত থাকিল, আৰু তেওঁৰ বেলেগ বন্ধুসকলে সেই বিয়া ঘৰৰ বাৰ্তা তেওঁক ফোন যোগে জনাই থাকিল, আৰু তেওঁ প্ৰত্যেকটো বাৰ্তা প্ৰত্যেকটো খবৰৰ লগে লগে সৃষ্টি কৰি গ'ল এটা অপূৰ্ব গীত। আৰু শেষত যেতিয়া মানে কন্যা সম্প্ৰদান কৰা হ'ল, যেতিয়া বন্ধুৱে খবৰ দিলে যে হেৰি কন্যা সম্প্ৰদান হৈ গ'ল, তেতিয়া সেই যুৱকজনৰ কাপৰ পৰা নিগৰিল এটি বিখ্যাত শাৰী, ইমান হেঙুলি উষা ইমান জোনালী নিশা মিছাতে গ'ল মোৰ।
ইমান গধূলি পুৱা তেনে নহল পুৱা লগন কৰি গে নহল পুৱা। এই কথাখিনি আচলতে বিষ্ণুৰভাই ছোৱালীজনী হৈ লিখিছিল। এই গোটেই কথাখিনি মই গম পাইছিলো বিষ্ণুৰভাই পুত্ৰ বৰ্তমান তেজপুৰ সংস্কৃতি বিধায়ক পিটিয়া জাভাৰ পৰা আমি এটা আলোচনাত কৈছিলো এইটো কাহিনী। বিষ্ণুৰভাই হৈছে এনে এজন মানুহ যিগৰাকীৰ লগত সুন্দৰতা আৰু কঠোৰতা একে সময়তে পোৱা যায়। বিষ্ণুৰভাই নিজেই কৈছিল যে পৃথিৱীত তিনিগৰাকী তিনিজন পূৰ্ণাংগ শিল্পী আছে, পূৰ্ণাংগ শিল্পী বুলিও কৈছে, মহাপুৰুষ বুলিও কৈছে। এজন হৈছে অসমৰ শংকৰদেৱ, ভাৰতৰ শ্ৰীকৃষ্ণ আৰু পৃথিৱীৰ লিওনাৰ্ডো ডা ভিঞ্চি। অৰ্থাৎ এই তিনিজনক পূৰ্ণাংগ শিল্পী হিচাপে কৈ থৈ গৈছে। বিষ্ণুৰভাই গোটেই জীৱনটো যদি আমি চাওঁ তেতিয়া দেখা পাম যে ব্ৰিটিছৰ ৰাজত্বৰ বিৰুদ্ধে, ব্ৰিটিছৰ শাসনৰ বিৰুদ্ধে তেওঁ যুদ্ধ কৰাৰ সমান্তৰালভাৱে ভাৰতৰ যিটো জমিদাৰী প্ৰথা, যিটো আধিপত্যবাদ, সেই আধিপত্যবাদৰ বিৰুদ্ধেও বিষ্ণুৰভাই সৰবৰ সক্ৰিয় আছিল। কিন্তু একে সময়তে বিষ্ণুৰভাই আকৌ ভাৰতীয় সংস্কৃতিৰ সৈতে অসমৰ সংস্কৃতিৰ এটা মিলন বিচাৰিছিল আৰু সেইকাৰণে তেওঁ কৃষ্ণ সংস্কৃতিৰ উপাসক আছিল। এই দুটা বস্তু বিষ্ণুৰভাই ইমান সুন্দৰকে সমান্তৰালভাৱে আগুৱাই লৈ গৈছিল যিহেতু ক্ষণজন্মা মনীষীৰ বাহিৰে বেলেগৰ কাৰণে এইটো সম্ভৱ নহয়। বিষ্ণুৰভাইকে ধৰি কেইজনমান মুছলিমীয়া মানুহৰ কাৰণে সম্ভৱ। দুটা পেৰেলেল ধাৰা, দুটা সমান্তৰাল ধাৰা একেলগে আগুৱাই লৈ যোৱা আৰু দুয়োটা ধাৰাতে সফলতা লাভ কৰা, এই দুয়োটা কিন্তু সাংঘাতিক ধৰণৰ কথা। বিষ্ণুৰভাৰ বিশেষকৈ গীতসমূহ যদি আমি চাওঁ বা কবিতা যদি চাওঁ, বিশেষকৈ গীতত তাতে প্ৰেমৰ গীত আছে, জীৱন সংগ্ৰামৰ গীত আছে আৰু দেশপ্ৰেমৰ গীত আছে। তেখেতৰ দেশপ্ৰেমৰ গীতত আকৌ বিপ্লৱৰ গীতটো, মানে মুক্তিৰ বাণীটো বহুত বেছি স্পষ্ট আৰু পৰিস্ফুট। বিষ্ণুপ্ৰসাদ ৰাভা আৰু জ্যোতিপ্ৰসাদৰ আগতেও অসমত কেইবাগৰাকীও সংগীত শিল্পীয়ে কৈছিল যে ভাৰতীয় সংগীতৰ ধাৰা আছিলে তিনিটা, এটা কামৰূপী হিন্দুস্তানী ধাৰা, এটা কৰ্ণাটকী ধাৰা আৰু তৃতীয়টো হৈছে কামৰূপী ধাৰা। কামৰূপী ধাৰা হৈছে পূৰ্বৰ যিখন বৰ অসম, বৰ্তমানৰ যিখন উত্তৰ পূৰ্বাঞ্চল, তাত চলি থকা বিভিন্ন ধৰণৰ আনকমন ব্যতিক্ৰম যিবিলাক গীত মাত, আমাৰ বিহু গীত, আইনাম, বিয়ানাম, দেহ বিচাৰ গীত, টোকাৰী গীত, চিয়া গীত, নাঙিনী গীত, এই প্ৰত্যেকটোতে আমাৰ যেনেকৈ চাৰে গামা পাঠা নিচা সাতটা স্বৰ লাগে, অসম বা পূৰ্বৰ বৰ অসমৰ বহু লোকসংগীতত কিন্তু পাঁচটা স্বৰ লাগে, পঞ্চস্বৰিত। তেখেতে কামৰূপী লোকসংগীতৰ, হিন্দুস্তানী সংগীতৰ সৈতে ডিফাৰেঞ্চটো কি যে সাতটা স্বৰ নহ'লেও পাঁচটা স্বৰতে ইয়াত এটা সম্পূৰ্ণ গান হ'ব পাৰে। ৰাম দেউতাৰ অলংকাৰ লোৱাহে ৰামে দি পঠাইছে বিচিত্ৰ অলংকাৰ ঐ ৰাম। যদি আমি চাওঁ তাৰপিছত আহিল আজি ৰাতি এখিলা বৰশিলে নুশুনি প্ৰজাৰ মা পালি পহৰীয়া হবে নিদ্ৰা গৈলা উপজিলা জগন্নাথ কংসৰ কাৰাগাৰে হৰি ৰাম ৰাম। তাৰপিছত আপুনি যদি টোকাই টোকাই গীতলৈ যায় ঐ অতিথি অতিথি হে অ মোৰ অতিথি পজাতে দিলাহি ভৰি হে পুৱাৰ পৰে পৰে নিয়ৰ ভাঙি ভাঙি আহিছে দুটি পাওঁ চলি হে ৰাম ৰাম। এই যিবিলাক টোকাৰী গীত, আইনাম, দিহানাম, বিয়া গীত, এই গোটেই বিষয়বিলাকৰ ওপৰত বিষ্ণুপ্ৰসাদ ৰাভা, যিহেতু আমাৰ আজিৰ যিটো আলোচনা সেইটো বিষ্ণুপ্ৰসাদ ৰাভাক লৈ কেন্দ্ৰীভূত, গতিকে মই গোটেইখিনি বস্তু আকৌ টানি লৈ আহিছো বিষ্ণুৰভালে। এই গোটেইখিনি বিষয়ত বিষ্ণুপ্ৰসাদ ৰাভাৰ দখল মানে অকল্পনীয়। আৰু কেৱল যে অসমীয়া লোকসংগীতেৰে নহয়, হিন্দুস্তানী শাস্ত্ৰীয় সংগীত আৰু পাশ্চাত্য সংগীত। মোৰ কবিতাৰ চন্দ্ৰ লাগি
স্পন্দন তোর জাগেনে, স্পন্দন তোর জাগেনে, কথা মালিতার গন্ধ লাগে উরর সপন। এটো হৈছিল আমেরিকান গান, এটা শিক্ষা গীত, এটো ভূপেন হাজৰিকাক গোৱাইছিল বিষ্ণুৰভাই। আর বিষ্ণুৰভাই গুরু, মানে সেইটো প্রসঙ্গত বড় কম, মানে যিজন গুরু বলে হয়েছিল বিষ্ণুভাটা ভাই, তেখেতৰ লগত একে সময়তে আন এটা গীত কৰিছিল জ্যোতিপ্রসাদে, যেহেতু একদম মানে পাশ্চাত্য গীতৰ আর্হিত করা গীত। মানে মই কব খোঁজা কথাটো এইটোৱে যে সেই সময়ত স্বাধীনতাৰ ঠিক আগত বা স্বাধীনতাৰ ইমিডিয়েট নেক্সট যিকেইটা ডিকেট আছে, দশক আছে, সেইকেইটাত অসমতো পাশ্চাত্য সংগীতৰ সাধনা কৰি পাশ্চাত্য সংগীতৰ আর্হিত, তাত অসমীয়াকৰণকৈ গীত রচনা করা মানুহ কিন্তু আছিল। বিষ্ণুপ্রসাদ ৰাভা আছিলে, জ্যোতিপ্রসাদ আছিল, ভূপেন হাজৰিকা আছিল। গতিকে মই সেই কথাটো কব খুজিছিলো, জ্যোতিপ্রসাদে লিখিছিলে পাশ্চাত্য গানৰ ওপৰত ভিত্তি কৰি, মানে সুৰৰ ওপৰত ভিত্তি কৰি, বোৱা বোৱা দক্ষিণ মলয়া তিনি বোৱা বোৱা বোৱা। এই বস্তুখিনি আহিল কাৰণেহে মই কব খোজা কথাটো এইটোৱেই, যে জ্যোতিপ্রসাদ বা বিষ্ণু ৰাভাৰ পৰা এই বস্তুখিনি আয়ত্ত কৰাৰ কাৰণেহে আমি পালো বিস্তীৰ্ণ পাৰৰে অসংখ্য জনৰে হাহাকাৰ শুনিও নিঃশব্দে নীৰৱে বুঢ়ালৈ তুমি বুঢ়ালৈ পোৱা কিয়। এই যে বিখ্যাত গীতবিলাক আমি পিছলে পালো, ভূপেন হাজৰিকাৰ পৰা পালো, তাৰ আদি পাঠটো কিন্তু জ্যোতিপ্রসাদ আৰু বিষ্ণু ৰাভা। বিষ্ণুভাগ, বিপ্লৱী বিষ্ণুভাগ বিষয়ে মই অলপ দেৰিকে ক'ম। প্ৰেমিক বিষ্ণুভাগ ৰ মই আপ্লুত হয় কাৰণে যে ট্ৰিলজিয়ে নহয়, আমি যদি চাৰিটা গান একেলগে যদি চিৰিয়েল কৰোঁ, মই কৈছোঁ লগনো খুলি গ'ল, আমি যদি এটা কল্পনা কৰি লওঁ, মানে প্ৰেমৰ গীত এটা ষ্টেজ কেইটা, যে প্ৰেমিক বা প্ৰেমিকাক যেতিয়া প্ৰপ'জ কৰিব সেই সময়ৰ এটা গীত লিখিছিলে মানে বিষ্ণুভাগ ৰাভাই, নহৰ ফুলে নোখোৱা তগৰ ফুলে খুৱাব, তগৰ ফুলে নোখোৱা অপু ফুলে খুৱাব, মহাসাগৰ সিঁচি আনি হাত মানি কৰে ধ, মেঘৰ বুকু হালি চিঙি বিজুলী উলকুৱা, মানি ফুলে নোখোৱা। তাৰ যিটো বিট, এই বিটটো একদম যিটো আমি হৰ্চ বিট বুলি কওঁ, যিটো পাশ্চাত্য গীতৰ সুৰত অসমীয়াকৰণ কৰা এইটো গীত, এইটো কোনোপধ্যে ধাৰ কৰা সুৰ নহয়, এইটো হৈছে সম্পূৰ্ণৰূপে বেলেগ সুৰ এটাৰ ওপৰত ভিত্তি কৰি তাৰ অসমীয়াকৰণ কৰা এটি গীত। আজিকালিও বহুত গীতত আপুনি মানে দেখিছে যে ইটো গীতৰ লগত সিটো গীতৰ লিংক আছে, ইটো গীতৰ সুৰৰ ওপৰত ভিত্তি কৰি আমাৰ থলুৱাই মানে গোটেইখিনি, আপুনি ধৰি লওক আমাৰ যিটো নিচুকনি গীত, আমাৰে মইনা শুব বাৰীতে বগৰী ৰুব, বাৰীৰে বগৰী অকি সৰি যাব, মইনাই বুটলি খাব। এইটো ওপৰত ভিত্তি কৰি উপেন কাকতীয়াই লিখিছিলে। মই বেলেগ বেলেগ প্ৰসংগ এইকাৰণে লৈ আহিছো যে গোটেই বস্তুবিলাকৰ আৰম্ভণি কৰিছিলে বিষ্ণুপ্রসাদ ৰাভা জ্যোতিপ্রসাদ আগৰৱালে। আৰু এজন প্ৰসাদৰ কথা নকলে ভুল হ'ব, সেইগৰাকী হৈছে পাৰ্বতী প্ৰসাদ বৰা। মই এশাৰী হ'লেও তেখেতৰ কথা ক'ম। এই গীতটোৰ পৰা সৃষ্টি কৰিছিলে এটি বিখ্যাত গীত ভূপেন কাকতীয়ে জয়তাযোগে গাইছিল, আগিলতি কলাপা লৰে কিশোরে চিলনি আই তোর আগতে পরে, চিলনি আই আই তো না আগলতি কলাপাত লরে কিশোরে। তারপর আপনার যদি আমি বেলেগ হেৰিলৈ যাওঁ, মই মানে পৰৱৰ্তী পৰ্যায়ৰ গানসমূহৰ ৰেফাৰেঞ্চটো এইকাৰণে দিছোঁ, তেতিয়াহে আমি বিষ্ণুভাগ লিখা গোৱা সুৰ কৰা গীতবিলাকৰ যিটো গুৰুত্ব সেইটো খুব ভালকৈ ছাত্ৰীসকলে বুজি পাব। ৰাম কৃষ্ণ পানী তুলিবলৈ ৰাম কৃষ্ণ দৰাৰ মাত আহিছে, হৰি মোৰ কাষতে কলছিল
ओ फूल पहाड़ी सजाली स ओ फूल पाकी कथा पतिस ए प्रसंग बोले आमी जाम ए ए गीत बिलाकर आमार जितु माने ट्रांसफॉर्मेशन ऑफ लिरिक्स ट्रांसफॉर्मेशन ऑफ ट्यून ट्रांसफॉर्मेशन ऑफ फीलिंग्स ए ए ए गुटे वस्तुखिनि खूब माने সুস্থভাৱে সবলভাৱে আগবঢ়াই লৈ গৈছিলে বিষ্ণু প্ৰসাদ ৰাভা আৰু জ্যোতি প্ৰসাদ অগ্ৰৱালা। জ্যোতি প্ৰসাদৰ কথা ক'লে বিষ্ণু ৰাভাৰ কথা ক'বই লাগিব, ফণি শৰ্মাৰ কথা ক'বই লাগিব, ফণি শৰ্মাৰ কথা ক'লে জ্যোতি বিষ্ণুৰ কথা ক'বই লাগিব, বা জ্যোতি প্ৰসাদৰ কথা ক'লে বিষ্ণু ৰাভা ফণি শৰ্মাৰ কথা ক'বই লাগিব। এই তিনিওজন আচলতে ইজনক বিষয়ে কথা কওঁতে সিজনক বাদ দিব নোৱাৰা এটা প্ৰসংগ। গতিকে আজিও আমি বিষ্ণু প্ৰসাদ ৰাভাৰ সৃষ্টিসমূহলৈ চাওঁ। মই খুব চমুকৈ ক'বলৈ চেষ্টা কৰিছোঁ, তেখেতৰ যিখিনি গৱেষণামূলক লেখা সেইবিলাকৰ ভিতৰত আছে ভাৰতীয় সংগীত, নৃত্যকলা, ওজাপালি, নৃত্যৰ অংগনা, তৰ্কশাস্ত্ৰ আৰু চৰ্যাপদৰ কথা আৰু বিহু। বিহুৰ বিষয়ে ইমান সুন্দৰকৈ, বিহুত যে পাঁচটা স্বৰৰ মানে গীত হ'ব পাৰে, বিহুটো যে অসমীয়াৰ এটা সাংঘাতিক ধৰণৰ সম্পদ, এই বস্তুখিনিক পৰীক্ষামূলকভাৱে গৱেষণাৰ জৰিয়তে কিন্তু প্ৰমাণ কৰি দিছিলে বিষ্ণু প্ৰসাদ ৰাভাই। তাৰপিছত হৰগুৰু নৃত্য আৰু অৰ্ধনাৰীশ্য নৃত্য, তাৰপিছত বৰগীতৰ স্বৰলিপিৰ বিষয়ে তেখেতৰ মানে স্বৰলিপি কৰিবলৈ তেখেতৰ যিটো তেখেতে কামৰূপী সংগীতৰ ধাৰাটো এষ্টাব্লিছ কৰিবৰ কাৰণে, প্ৰতিষ্ঠা কৰিবৰ কাৰণে ইমান চেষ্টা কৰিছিল যে তেখেতে মানে পৃথিৱীত নোহোৱা নোপোজা কাম, মানে বিহু গীতৰ স্বৰলিপিও সৃষ্টি কৰিবলৈ চেষ্টা কৰিছিল আৰু কৰিছিলো কেইবাটাও, আৰু বৰগীতৰ স্বৰলিপি প্ৰস্তুতকৰণৰ কামো আৰম্ভ কৰিছিল। কিন্তু কম বয়সত, কম বয়স জীয়াই থাকিল কাৰণে, কম দিন জীয়াই থাকিল কাৰণে, আৰু তাৰ তাতকৈ ডাঙৰ কথা হৈছে জ্যোতি প্ৰসাদৰ মৃত্যু হ'ল। আৰু ভূপেন, মই এটা বস্তু খুব বিষ্ণু ভাৰ আপ্লুত হওঁ যে সেইটো বেলেগে মানে কিমান দূৰ দৃষ্টি দিছে মই নাজানো, মই নিজে এই কথাত আপ্লুত হওঁ যে শিষ্য হিচাপে বিষ্ণু ৰাভাজন অনন্য। জ্যোতি প্ৰসাদতকৈ ছয় বছৰ সৰু আছিল বয়সত। জ্যোতি প্ৰসাদৰ দৰেই তেখেতে নাটক লিখিছিল, প্ৰবন্ধ লিখিছিল, গীত লিখিছিল, সুৰ দিছিল, গাইছিল, পৰিচালনা কৰিছিল। তাৰ উপৰিও জ্যোতি প্ৰসাদে নকৰা কামটো কৰিছিল, তেখেত খুব মানে সুদক্ষ খেলুৱৈ, বিপ্লৱী কমিউনিষ্ট সংগ্ৰামী নেতা আছিল। কিন্তু জ্যোতি প্ৰসাদক নেতা হিচাপে মানি ল'বলৈ তেওঁ এধান মানুহ চিন্তা কৰা নাছিল। সকলো কথাতে জ্যোতি ককাইদেউ বা জ্যোতি প্ৰসাদে কোৱা কথাটোৱে দিছ ইজ দ্য ফাইনেল, মানে ৰিলেটেড টু কালচাৰেল মেটাৰ্ছ। মানে বিষ্ণু প্ৰসাদ ৰাভাই নাটক, নৃত্যনাটিকা আৰু চিত্ৰনাট্যও লিখিছিলে কেইবাখনো, শকুন্তলা, মুক্তিদেউল। মই ছাত্ৰছাত্ৰীসকলক ক'ম যে এয়া বিষ্ণু ভাৰ ৰচনালয়ত পোৱা যায়। ছাত্ৰছাত্ৰীসকলে, প্ৰতিগৰাকী অসমৰ প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে আচলতে জ্যোতি প্ৰসাদৰ ৰচনাৱলী আৰু বিষ্ণু ভাৰ ৰচনাৱলী, লগতে নামঘোষা, কীৰ্তন, বেজবৰুৱা ৰচনী, এইখিনি অন্ততঃ ন্যূনতম কিতাপ পত্ৰ পঢ়া দৰকাৰ। নহ'লে নিজকে অসমৰ মানুহ বা অসমীয়া মানুহ বুলি ক'বৰ কাৰণে পিছত অসুবিধা হয়। শকুন্তলা, মুক্তিদেউল, ন পৃথিৱীৰ নতুন যুগ, নীলাম্বৰ, কৃষক, সপোন কুঁৱৰী, তৰাৱতী আইদেউ, এজেণ্টি মলুক, সোনামুৱা গাঁও, সপোন কুঁৱৰী, শান্তিদেউল, কিৰুমণি থুৰীয়া, জীৱন, ধুমুহা, সন্যাসী, জ্যোতিপ্ৰভা, সীমান্ত সৈনিক, মই দুই এটা নাম কৈ গৈছোঁ, অজগৰ কুঁৱৰী, ৰিপ ৰিবনী, সোঁসোৱনী, তাৰপিছত বুৰঞ্জীমূলক ৰচনা সৰ্বানন্দ সিংহ, ৰাঘৱ সিংহ, ৰাজনৈতিক ৰচনা চীন দেশৰ বিপ্লৱ, ভাৰত চীন বিবাদ, চীনে অসম আক্ৰমণ কৰাৰ সময়ত, মানে ভাৰত আক্ৰমণ কৰাৰ সময়ত বহুতকে চীনৰ চোৰাংচোৱা বুলি সন্দেহ কৰা হৈছিল, আৰু বিষ্ণু প্ৰসাদ ৰাভাও সেই সময়তে চৰকাৰৰ ৰোষত পৰিছিল, সকলোৱে জানে। ৰাজনৈতিক ক্ষেত্ৰত বা সমাজৰ বিভিন্ন দিশক সাঙুৰিও তেখেতে বিভিন্ন লেখা লিখিছিল। নাৰীৰ সমস্যা কি হ'ব, সমাজতন্ত্ৰবাদ হ'লে কি ভাল, সমাজ কাক কয়, সমাজ কিয়, মে দিৱস, ছোভিয়েটৰ নাৰী ইতিহাসত বিপ্লৱৰ স্থান, ধনতন্ত্ৰবাদ, নাৎসি দলৰ কাৰ্যতালিকা, ভাৰ্চাই সন্ধি, তাৰপিছত ষ্টেলিন, কৃষি বিপ্লৱ, মে দিৱস, ভাৰতৰ ট্ৰেড ইউনিয়ন, তাৰপিছত আপোনাৰ মাৰ্ক্সীয় অৰ্থনীতিৰ বিষয়ে লিখিছিল, পণ্য আৰু পণ্যৰ মূল্য, অসমীয়া কৃষ্টিৰ বিষয়ে লিখিছিল, চিপুংবাহী সুৰ নামৰ এটা বিখ্যাত হেৰি লিখিছিল, লেখা এটা, আৰু তেওঁ বিভিন্ন সন্মিলন, বিভিন্ন সংগঠনৰ সভাপতিৰ আসন শুৱনি কৰি যিবিলাক ভাষণ দিছিল সেইবিলাকো একোখন একোখন খুব সুশৃংখলিত গৱেষণা পত্ৰ বুলি কৈ গৈছে পণ্ডিতসকলে। চিত্ৰলেখা লিখিছিল, ডেকাগিৰি দান, তাদম নৃত্যৰ বিষয়ে লিখিছিল, অজ্ঞাতবাসৰ কথা লিখিছিল। অজ্ঞাতবাস মানে তেখেতে যেতিয়া পলাই থাকিবলগীয়া হৈছিল সেই সময়ছোৱাত তেখেতে অজ্ঞাতবাসৰ নিজেই কৈ গৈছে যে মোৰ এইখিনি আচলতে
অজ্ঞাতবাস আর এই অজ্ঞাতবাসের সঙ্গে রিজাব করা অজ্ঞাতবাস কেবল অর্জুন হয়ে আছে বলে কই থ গেছিল তখন সেই সম্পর্কেও গবেষক সকলে বিভিন্ন ধরনের গবেষণা কর সমল পাইছে। তারপর জ্যোতিপ্রসাদর বিভিন্ন গীতর স্বরলিপি প্রস্তুত করবলে চেষ্টা করেছিল আর জ্যোতিপ্রসাদে তখন হয়তো দায়িত্বও দিয়েছিল। অবশ্যই পরবর্তী কালত সেই কামখিন সম্পূর্ণ নহলগে। তখন অসমীয়া কৃষ্ণ সৌম আভাস বলে যে লেখা সৌম আভাস বলে কৈছে যে অল্প দীঘলিয়া লেখা, এই লেখাটো কিন্তু অসমীয়া কৃষ্টির অসমীয়া সংস্কৃতির আটাইতকৈ বেশি সম্ভার থাকা গবেষণামূলক লেখাবিলাকর ভিতর অন্যতম বলে কোয়া যায়। আর সেইটো এটি বিখ্যাত ভাষণ হয়েছিল ইন্ডো সোভিয়েত কালচারেল সোসাইটির কনফারেন্স যোরহাটত হওয়া, তাতে চিফ গেস্ট আছিল, তাত দিয়া ভাষণ, তো তেজপুর সাহিত্য সভাত দিয়া ভাষণ, তারপর রবীন্দ্র জয়ন্তীর সভা অতিথিরূপে দিয়া ভাষণ, অসম সাহিত্য সভার তিনিচুকিয়া অধিবেশনের সাংস্কৃতিক শাখাত দিয়া ভাষণ, ডিব্রুগড় মেডিকেল কলেজ উৎসব দিয়া ভাষণ, তারপর আপনার বড়ো সমাজের বিষয়ে তখন লিখিত হয়ে গেছে, নরকাসুরের বিষয়ে লিখিত হয়ে গেছে। বিষ্ণুপ্রসাদ আভার এটা গুণ সকলে স্বীকার করব লাগবে যে মানুষখিনিক বা অসমীয়া মানুষখিনিক বিষ্ণু আভার সংজ্ঞাটো বেলেগর অসমীয়া সংজ্ঞাতকে বেলেগ হব, সেই সম্পর্কে একটা বেলেগ ধরনের ব্যাখ্যা হব, গতি হয়তো বহুল ব্যাখ্যালে না যাও, কিন্তু অসমীয়া মানুষখিনিক কেনেকে গৌরব করব পারি তার সেই সূত্রটা উদ্ভাবনের চেষ্টা করেছিল যে আমি অসমীয়া বলে গৌরব করে থাকলে নহব, আমি অসমীয়া বলে গৌরব করব ফলটো কি, ইয়ার গবেষণা কি, ইয়ার যুক্তি কি, আর্হি কি, ইয়ার তত্ত্ব কি, সেই সম্পর্কে নিজে হাতে কামে লাগি সেই আমার গবেষণার বাবে যে একটা ফল আছে সেটা প্রমাণ করবর কারণে চেষ্টা করেছিল। আজি যেহেতু আলোচনার মূল বিষয় হল বিষ্ণুপ্রসাদ রাভা আর বিষ্ণুপ্রসাদ রাভার গীত, মানে বিষ্ণুপ্রসাদ রাভার বিষয়ে দুআষার কই যিমান পাৰি সবকে কবলে মানে চেষ্টা করি, নাহলে বেশি দীঘলীয়া হলে ছাত্র ছাত্রীসকলে আমনি পায়। গতি তারপর মানে গীতলে যাম, কারণ গানের বিষয়ে কথা কলে সকলে ভালেই পায়। বিষ্ণুভা কেনেকে জন্ম হয়েছিল, বিষ্ণুভার পরিয়ালের আর্থিক অবস্থা কেনেকুয়া সেই সম্পর্কে মই কবলে না যাও, সকলে জানে। মূল প্রশ্ন হল যে বিষ্ণুভার দরে অতি ধনী পরিয়াল এটার জন্ম হওয়া মানুষজনে কেনেক সর্বহারা কথা চিন্তা করার মানসিক শক্তি গোটালে, সেই প্রশ্নটোহে সেই প্রশ্নটোই মোক খুব আমনি দি থাকে। আমি যদি পৃথিবীর যখন সংগ্রামী লোক মানুষের কারণে সংগ্রাম করে সর্বস্ব ত্যাগ করা যখন লোক সেই সকলের যদি জীবন দর্শনলে চাও তেতিয়া দেখিম যে তার বেশিরভাগে জুই চারজনক বাদ দি বা কিছু অংশক বাদ দি তার বেশিরভাগে কিন্তু একদম দুখিয়া শ্রেণীর লোক, তেওঁলোকে জীবনটোত জিয়াই থাকবলে কষ্ট পাইছিল, চলিবলে কষ্ট পাইছিল, আর সেই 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 কষ্ট পাওয়া কামটোয়ে কার্যই তেখেতসকলক সংগ্রামী চরিত্র গড়ে তুলিছে। কিন্তু বিষ্ণুভার দরে এনে কিছু মানুষ আছে সংখ্যাত খুব কম হলেও মানে নগণ্য নহয়, মানে দুই চারিজন হলেও একেবারে উলাই করবা বিধর নহয়, তেওঁলোকে মানে এটি সুখী জীবন যাপন করব পারলেহেতেন, খুব ডাঙর বিষয়ার প্রতীক আছিল। গতি তেখেতর পর আকস্মিকভাবে হৃদরোগত হেৰি মৃত্যু হল, তারপর পরিয়ালটলে একটা হেৰি নামি আহিল, খাজানা দিব নোৱাৰা কারণে 2500 বিঘা মাটি হাতের পর গুছি গল, সেইটো একটা বেলেগ চ্যাপ্টার। কিন্তু মূল প্রশ্ন হল ইমান ডাঙর বিষয়ে লড়া হয় সরপর লাহবিলাহর মাজত ডাঙর হয়, তেখেতর তিনটা চারিটা বিষয়ত প্রশিক্ষণ দিবর তিনগী চারগী গুরুক নিযুক্তি দিয়া হয়েছিল, মানে নৃত্যর কারণে বেলেগ, খেলর কারণে বেলেগ, পড়ার কারণে বেলেগ, মানে ইমানখিনি ভোগবিলাসর মাজত থাকিও বা সুখর মাজত থাকিও মানে তেখেতের মনটো কিয় মানে খাটি খোৱা মানুষের বা খাবলৈ নোপোৱা মানুষের বা সংগ্রাম করে জিয়াই থাকা মানুষের ফলে ধাব মানুষ। বিষ্ণুভার এই যেটা মনস্তাত্ত্বিক বিশ্লেষণ সেই সম্পর্কে কিন্তু কেবাখনো বিশ্ববিদ্যালয় গবেষণা চলি আছে, আমার মাননীয় শিক্ষক শিক্ষয়িত্রীসকলে নিশ্চয় জানিব এই কথা। গতি সেই বিষয়ে মই ভাবো যে খুব সোনকালেই বিষ্ণুভার মনস্তাত্ত্বিক দিকের একটা সুন্দর বিশ্লেষণের একটা রূপরেখা আমি জানিব পাৰিম। তেখেতে আমার সমাজের একটা ধারণা যে গান গোয়া লড়া, নাটক করা লড়া, খেলিবলৈ যোৱা লড়া, এইবিলাক আসলে পড়াশোনা বেয়া হয়, কিন্তু বিষ্ণুপ্রসাদ রাভার যেটা একাডেমিক কেরিয়ার সেটা খুব ঈর্ষণীয়। যদিও ঘরুয়া দুর্যোগের বাবে সামাজিক রাজনৈতিক পরিস্থিতির বাবে তেখেতে সম্পূর্ণ করব নোৱাৰিলে মহাবিদ্যালয় শিক্ষা, কিন্তু তেখেতর মেট্রিক আর হায়ার সেকেন্ডারি রিজাল্ট খুব ভাল আছিল, আর তেখেতে অকল মানে কিতাপর পুখ হয়ে থাকা নাছিল, পড়ি থাকা সময়ত সর্বহারার কারণে নোপা মানুষখিনির কারণে তেখেতে বহুত কিবা কিবি করবর কারণে চেষ্টা করেছিল। বিষ্ণুভার নৃত্যশিল্পীরকে বিষ্ণুভার যে মানে
টেলেন্ট, সেই টেলেন্ট সম্পর্কে কেবাজনো আগশারীর নৃত্যশিল্পী ভারতবর্ষের উদয় শঙ্করকে ধরে কই থৈ গৈছে। আর মানে বিষ্ণু ভাই যিকোনো কামে আসলে করবলে কোনো ভয় হওয়া নাছিল। তেখেত যেটা কোচবিহারের ভিক্টোরিয়া কলেজত পড়ি আছিল সেইবার এবার পৌরাণিক ভাস্কর্যর আহিত নিজেই সরস্বতী পূজার প্রতিমা নিজে তৈরি করেছিল। সেই সম্পর্কে কোনো গুরুও নাছিল, কোনো শিকুয়াও নাছিল, পৌরাণিক ভাস্কর্যর আহিত সরস্বতী পূজার প্রতিমা তৈরি করে তো শিক্ষকসকলের পৰা খুব প্রশংসা লাভ করেছিল। তারপর যেটা 1930 সনত গান্ধীজির অসহযোগ আন্দোলন আহিল সেই সময়তে ভারতবর্ষত কংগ্রেসের সমান্তরালভাবে সন্ত্রাসবাদী সংগঠন সমূহ বা উগ্রপন্থী বা বিপ্লবী বা বিদ্রোহী আমি যিয়ে নকও সেই সংগঠন সমূহ গড় লৈ উঠিছিল। আর বিষ্ণু ভাই সেই বিদ্রোহী সংগঠন বিলাকৰ কাম কাজ বিলাকত একটা সাংঘাতিক ধরনের থ্রিল ফিল করেছিল। সেই কারণে ইমানেই থ্রিল ফিল করেছিল, ইমানে আবেগিক হয়ে গেছিল, ইমানে উৎসাহিত হয়েছিল যে এদিন রাতে মনে মনে কোচবিহার থাকার ব্রিটিশ রিজেন্টর ঘরলৈ গৈ তাত ইউনিয়ন জেকখন নমাই ভারতের পতাকা মানে কংগ্রেসের পতাকাখন উত্তোলন করেছিল। আর মানে কেবল ঘরতে নহয় কোচবিহারের জমিদারের দেওয়ানের ঘরলৈকো গৈছিল আর তাতো ইউনিয়ন জেক নমাই কংগ্রেসের পতাকাখন উত্তোলন করেছিল। আর দুইগারী বিষয়ের সৌহদর দেওয়ালত লিখি থাকছিল একটা নিন্দাসূচক বার্তা যে রাজ্যে আছে দুইটি পাথা, একটি কালো একটি সাধা, রাজ্যের যদি মঙ্গল চাও দুইটি পাথাই বলি দাও। এই বিষয়ে এই এই সংলাপ আসলে বিখ্যাত সংলাপ। বিষ্ণুভার এই কামটোর কারণে বিষ্ণুভাগ ধরব নয় যদি সন্দেহ করলে, আর সন্দেহ করে বিষ্ণুভাগ কোচবিহারের পর যাবলে দিয়া হল কলেজের সার্টিফিকেট দি। আর রংপুরলে গৈছিল, কিন্তু সেই সময় ভায়েকর বেমার হল, তেজপুরলে গল আর ভায়েকর ইতিমধ্যে মৃত্যু হয়েছিল, তারপর মাকরও মৃত্যু হল, লগে গতি বিষ্ণুভাগ পড়বলে যাওয়া নহল, তেজপুরতে থাকি গল। আর তার পিছরপরাই মানে ভাবো যে ঘর তেজপুরলে ঘুরি অহার পাশরপরাই এজন নতুন বিষ্ণুভাগ মানে সৃষ্টি হল। আর সেই সময়তে তখন জ্যোতিপ্রসাদ আর ফণী শর্মার একটা সাংঘাতিক ধরনের সম্পর্ক হল। আর জ্যোতিপ্রসাদ বিষ্ণুভাগ ফণী শর্মার সম্পর্ক ভূপেন হাজরিকায় ত্রিবেণী সংগম বলে কই থেকে গেছে যে জ্যোতি ককাইদেউ বিষ্ণু ককাইদেউ আর বলিন ককাইদেউ ফণী শর্মাক বলিন্দা বলে মাতিছিল। বলিন ককাইদেউর মানে যে সম্পর্ক সেই সম্পর্কটা একটা আসলে ত্রিবেণী সংগম। 1933 সনত বিষ্ণুভাগ জয়মতী সিনেমাত সহায় করবর কারণে জ্যোতিপ্রসাদে মাতিছিল, তাতে নৃত্য শিক্ষা দিছিল, চিত্রনাট্যর কাম করেছিল। তারপর যেটা জ্যোতিপ্রসাদে কারেঙর লিগি যেটা বান থিয়েটার মঞ্চস্থ করে যেটা সংগীত পরিচালনার দায়িত্ব দিছিল, এই জ্যোতিপ্রসাদে বিষ্ণুভাগ ইমান বিশ্বাস করেছিল যে জ্যোতিপ্রসাদে নিজের সকল গানের স্বরলিপি করার দায়িত্ব আসলে বিষ্ণুভাগ দিছিল। আর বিষ্ণুভাগ এই সহৃদয়তায় মানে গ্রহণ করেছিল। গতি সেই সময়তে বিষ্ণুভাগ আকো বিয়া হল 1936 সনত মানে বিয়া হল। বিয়ার কিছুদিনের পিছতে প্রায় এমাহমানের পিছতে পত্নীর মৃত্যু হল। আর সেই সময়তে সৃষ্টি হল এটা সাংঘাতিক ধরনের প্রেমর গীত বা বিরহর গীত, কিবা যে নাই আজি না আছে হুমুনিয়া, আছে হুমুনিয়া হতা হিয়া করুন বিননি হাই হাই, কিবা যেন আজি না। মই যেটো প্রেমর গীতর কথা কইছিল, চারিটা বিষ্ণুভার বিশেষ চারিটা প্রেমর গীতর কথা নকলে ভুল হব, এটা নাহর প্লে নোকাই মানে কইছি। তারপর আহিলে সেই বিষয়ে মই আরম্ভণিতে কৈছো লগন গলি গল তেওঁ যে নহল কোৱা। তারপর হল কিবা যেন নাই আজি নাই, এইটো বিষয়ে কলো। আর আরো একটা প্রেমর গীতর কথা কব লাগিব, পরজন শুভ লগন যদি আমার হয় দেখা, উড়াবানে প্রিয়
জনম মুরিয়ারো পূর্ণ অর জনম উভর গণ। নৃত্যশিল্পী হিসাবে বিষ্ণুভাৰ যেনেকে তাণ্ডৱ নৃত্য, এই তাণ্ডৱ নৃত্যৰ কথা নকলে ভুল কৰা হ'ব, য'ত কাশীৰ বেনাৰসৰ হিন্দু বিশ্ববিদ্যালয়ত তেখেতৰ সেই নৃত্য চাই তেখেতক কলাগুৰু বুলি কোৱাৰ প্ৰসংগ পোৱা যায় বিভিন্ন ঠাইত। অৱশ্যে এই সম্পৰ্কে ভিন্নজনে ভিন্ন ধৰণে কৈছে, কিন্তু আৰু এটা কথা মানে ক'ব লাগিব, মহাপুৰুষ শংকৰদেৱৰ যিখন ছবি মানে কলাগুৰু বিষ্ণুভাৰ তাৰপৰা অংকন কৰাৰ আগলৈকে মহাপুৰুষ শংকৰদেৱৰ গ্ৰহণযোগ্য ছবি এখন নাছিল। আজি আমি মহাপুৰুষ শংকৰদেৱৰ যিখন ছবি আমি সকলোৱে চাই থাকোঁ বা দেখি থাকোঁ বা পাই থাকোঁ, সেইখন ছবি আচলতে কলাগুৰু বিষ্ণুভাৰ ৰাভাই অংকন কৰা ছবি। তেখেতে মনৰ কল্পনাৰে মনেৰে অঁকা এখন ছবি, যিখন ছবি দেখিলে এজন শংকৰদেৱ হয় হয় যেন লাগে। আৰু এইটোতো মই চিত্ৰশিল্পী বা চিত্ৰ গৱেষক নহয়, বহুত দক্ষ উচ্চ পৰ্যায়ৰ চিত্ৰ গৱেষকে কৈছে যে শংকৰদেৱৰ ছবি বিষ্ণুভাৰখনেই শ্ৰেষ্ঠ আৰু সৰ্বোত্তম বৰ্তমানলৈকে। আৰু তাৰপিছতে তেওঁ এখন শংকৰদেৱ আৰু মাধৱদেৱৰ এখন যুগ্ম ছবিও আঁকিছিলে, আৰু সেই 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 ছবিখনৰ বিষয়েও সুধী সমাজে উচ্চ প্ৰশংসা কৰিছিল। গতিকে মই ভাবোঁ যে বিষ্ণুপ্ৰসাদ ৰাভাৰ যদি আমি জীৱনটো অধ্যয়ন কৰি কৰি গৈ থাকোঁ, জীৱনটোৰ লগে লগে তেখেতৰ কবিতা, তেখেতৰ গান, তেখেতৰ নাটক, তেখেতৰ ৰচনা, এই সকলোখিনি আচলতে সমান্তৰালভাৱে আগবাঢ়ি গৈছে। যেতিয়া আধিয়াৰ আন্দোলন কৰিছে 1945 চনত পলাশবাৰীৰ ওচৰৰ বৰঙা গাঁৱত প্ৰথমবাৰৰ কাৰণে আধিয়াৰ আন্দোলন হৈছে, আৰু সেই আধিয়াৰ আন্দোলনত গোটেই মানুহখিনিক মানে জাগৃত কৰিবৰ কাৰণে, কৃষকৰ অধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে তেখেতে গীত ৰচনা কৰিছে। মই গৈ আছোঁ সেই গীতলৈ। গতিকে গীতৰ জৰিয়তে কেনেকৈ এজন মানুহক তেখেতৰ মন সলনি কৰিব পাৰি, বিপ্লৱৰ প্ৰতি, সংগ্ৰামৰ প্ৰতি, অধিকাৰৰ প্ৰতি কেনেকৈ সচেতনতা সৃষ্টি কৰিব পাৰি, এই বিষয়ে খুব সুন্দৰভাৱে জানিছিলে বিষ্ণুপ্ৰসাদ ৰাভাই। জ্যোতিপ্ৰসাদক তেখেতে গুৰু হিচাপে লৈছিল। আপোনালোকক মই আগতেও কৈছোঁ যে কেতিয়াও জ্যোতিপ্ৰসাদক ক্ৰছ কৰি যোৱা বা অতিক্ৰম কৰি যোৱা এটা মানসিকতা বিষ্ণুপ্ৰসাদ ৰাভাৰ নাছিল, আৰু যিটো মানসিকতা নাছিল মহাপুৰুষ মাধৱদেৱৰ। গতিকে বিষ্ণুপ্ৰসাদ ৰাভাক বহু পণ্ডিতে শিষ্যৰ ফালৰ পৰা মাধৱদেৱৰ সৈতে তুলনা কৰি থৈ গৈছে যে সৰ্বোত্তম শিষ্য। আৰু বিষ্ণুপ্ৰসাদৰ লগে লগে, বিষ্ণুপ্ৰসাদ ৰাভাৰ লগে লগে এইখিনিতে ফণী শৰ্মাকো ক'ব লাগিব সৰ্বোত্তম শিষ্য। কিন্তু আমি যদি মিউজিকেল হেৰিটো চাওঁ, ফণী শৰ্মা নাটকৰ লগত জড়িত আছিল মূলত, বিষ্ণুপ্ৰসাদ ৰাভা বা জ্যোতিপ্ৰসাদ ৰাভাৰ নাটক, গীত, কবিতা সকলোৰে লগত জড়িত আছিল। গতিকে এই তেখেতে জ্যোতিপ্ৰসাদক গুৰু হিচাপে মানি লোৱাৰ উপৰি জ্যোতিপ্ৰসাদৰ সৃষ্টি অক্ষত ৰাখিবৰ কাৰণে, অক্ষুণ্ণ ৰাখিবৰ কাৰণে কিন্তু সাৰ্থক কৰিছিল। আৰু জ্যোতিপ্ৰসাদৰ বহু লেখা, বহু গীত, বহু কবিতা বিষ্ণুপ্ৰসাদ ৰাভাই সংৰক্ষণো কৰিছিল, স্বৰলিপি প্ৰস্তুত কৰিবলৈ চেষ্টা কৰিছিল, কিন্তু পৰৱৰ্তী কালত তাৰ বহু মানে কিছু সংখ্যক নোহোৱা হৈ গ'ল। গতিকে মই ভাবোঁ যে বিষ্ণুপ্ৰসাদ ৰাভাৰ জীৱনটোৱেই আচলতে এটা এখন চলন্ত ৰেলৰ দৰে, এগুলো নিৰ্দিষ্ট ষ্টেচন নাই, মানে নিৰ্দিষ্ট ষ্টেচনলৈ ধাৱমান হোৱাৰ সময়ত এওঁ কোনো চাব ষ্টেচনত ৰয়, যদিও নিৰ্দিষ্ট ষ্টেচনৰ প্ৰতি তেখেতৰ যাত্ৰা কিন্তু অব্যাহত থাকে। মই আধিয়াৰ আন্দোলনৰ কথা কৈছিলোঁ, আৰু সেই সময়তে কৃষকসকলক উজ্জীৱিত কৰিবৰ কাৰণে, আধিয়াসকলক উজ্জীৱিত কৰিবৰ কাৰণে গীত লিখিছিলে সাংঘাতিক ধৰণে। মই মানে কৈছোঁ যে বিষ্ণুপ্ৰসাদ ৰাভাৰ গীতৰ যিটো লিৰিক্স আৰু সুৰ, যিটো কথা আৰু সুৰ, তাত কুসুম কোমল পৰশ যেনেকে আছে, ঠিক তেনেদৰে বৰ্জ্যৰ দৰে কঠোৰতাও আছে। কঠিন শব্দ, কোমল শব্দ, কঠিন সুৰ, কোমল সুৰ, কঠিন গায়কী, কোমল গায়কী, এই গোটেইবিলাকৰ এটা সংমিশ্ৰণ কিন্তু বিষ্ণুপ্ৰসাদ ৰাভা। আৰু সেইকাৰণে আচলতে অসমীয়া সংগীতৰ, অসমীয়া গীতৰ অন্যতম আশ্চৰ্য বুলি ক'ব পাৰি বিষ্ণুপ্ৰসাদ ৰাভাক, জ্যোতিপ্ৰসাদৰ দৰে। বল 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 কৃষক ও বনুয়া সমনীয়া আগবাঢ়ি যাও, জাগ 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 মজদুৰ জোৱান, নিৰ্যাতিত নিপীড়িত কৃষক শক্তিমান, তোৰ বাহুতে আছে লুকাই অসীম শক্তি বল, ৰণৰ শিঙা বাজে শুনো আগবাঢ়ি যাও বল,
আগবাড়ি যাওঁ বল ও বনুৱা সমনীয়া আগবাঢ়ি যাওঁ বল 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 কৃষক শক্তি দ এই একেজন মানুহে আকৌ লিখিছে একেজন মানুহে ফোন কৰিছে মাক বনাব কম দে পিছত এটা কিন্তু নহয় সেই একেজন মানুহে আকৌ লিখিছে তোৰে পৰশতে প্ৰাণৰে হৰিষে ৰব মই কম ভুল হৈছে গাঁৱতে যাউতি যোগীয়া বৰগীত অমিয়া বনগীত খুৰীয়া বনগীত খুৰীয়া গোৱা অসমীয়া প্ৰাণ মন ভৰি তোৰে পৰশতে প্ৰাণৰে হৰিষে ত্যাগী কুপুতি বায়ৈ মুকুতি ৰাগৰে মূৰতি উটি ভাঙি ফুৰে হৰি পূজাৰী ছাত্ৰীসকলক কৈছো মই এই গানবিলাকৰ নাহৰ ফালে নোখোৱাৰ যিখিনি শব্দ ব্যৱহাৰ কৰিছে যেনেকুৱাকে কোমল সুৰ ব্যৱহাৰ কৰিছে গানটো প্ৰেমৰ গীত সুন্দৰৰ পূজাৰী এইটো আৰাধনাৰ গীত সংস্কৃতিৰ গুৰুক সংস্কৃতিৰ পূজাৰীক আৰাধনাৰ গীত এইটো কৃষ্ণ বন্দনা বুলিও ক'ব পৰা যায় একফালৰ পৰা যিহেতু কৃষ্ণক ভাৰতীয় সংস্কৃতিৰ মূল আধাৰ হিচাপে লোৱা হৈছে তেনেকে বলবল বল কৃষক শক্তি দল সেইটো যদি তোমালোকে চোৱা দেখিবা যে তাত একদম কঠিন কঠিন শব্দ কঠিন কঠিন কোড বিশ্বৰে চন্দে চন্দে মহানন্দে আনন্দে নাচা নাচা ত মোহৰ দেউ নাচা এই শব্দবিলাক চাবা জ্বলোৱা শাগ্নি কত পুহুম বনি বিনাশ কেন্দাৰ তব জয়ী অগ্নি বিশ্বৰে দেউলত জ্ঞানৰে বন্তি আলোকৰে শিখা উঠক নাচি বিশ্বৰ চন্দ্ৰে চন্দ্ৰে তাৰ তাৰ হেৰিটো বেলেগ ষ্টাইলটো বেলেগ তাৰ কৌশলটো বেলেগ তাৰপিছত ইফালে স্বাগত নবাগত অতিথি হিয়াত ফুলামাখন থৈছো পাতি পুষ্পিত মন্দিৰ কানন বিধি ফুলনিৰ তলখৰা এই গীতবিলাকৰ কেনেকুৱা ভেৰিয়েশ্যন তেজৰ বোলেৰে লিখ এইটোতো জেলত লিখা গীত লিখি যাম ইতিহাস মচি যাম দিন সমাজৰ মচি যাম দিন সমাজৰ হীন পৰিহাস তাৰপিছত আকাশত ইন্দ্ৰধনু গঢ়াৰ দিয়া জোনবাই চোৱাৰ নিচিনা ৰামধেনু চোৱাৰ নিচিনা গীত যে লিখিছিলে তাৰ লগত যদি আমি এই গীতটোৰ মানে সৃষ্টি কৰা চনটো চাওঁ সেই সেই চনত বিষ্ণু আমাৰ সামাজিক আৰু ৰাজনৈতিক অৱস্থানটো আমি সুন্দৰভাৱে গম পাই যাম যে তেওঁ সামাজিক জীৱন তেওঁ সাংস্কৃতিক জীৱন আৰু তেওঁ মানে ব্যক্তিগত জীৱন এই তিনিটাৰ মাজত এটা সাংঘাতিক ধৰণৰ সম্পৰ্ক আছিলে আৰু বহু শিল্পী সাহিত্যিকৰ ব্যক্তিগত জীৱন আৰু সামাজিক জীৱনৰ তেওঁলোকৰ সৃষ্টি তাৰ মাজত এটা সাংঘাতিক ধৰণৰ সন্তালিনি নাথাকে আৰু নথকাৰ কাৰণে সেইসকল শিল্পী আচলতে বিশ্বজনীনতা লাভ নকৰে সাৰ্বজনীনতা লাভ নকৰে কিন্তু বিষ্ণুপ্ৰসাদ ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা ভূপেন হাজৰিকা এই ধৰণৰ শিল্পীসকলে সেইকাৰণে সাৰ্বজনীনতাৰ বিপুল জনপ্ৰিয়তা লাভ কৰিছে যে তেখেতসকলৰ ব্যক্তিগত জীৱন তেখেতসকলৰ সামাজিক জীৱন তেখেতসকলৰ ৰাজনৈতিক জীৱন আৰু তেখেতসকলৰ সাংস্কৃতিক মানে জীৱন এই গোটেইকেইটাৰ মাজত এটা সাংঘাতিক ধৰণৰ লিংক আছিল এটা বেলেঞ্চ আছিল এটা ভাৰসাম্য আছিল ভাৰসমতা আছিল এটা নতুন ধৰণৰ গীত আমি তেজপুৰত থাকোঁতে শিকিছিলোঁ লিলি চৌধুৰীৰ পৰা সেইটো মানে বিষ্ণু ৰাভাৰ সময়ৰ এটা সাংঘাতিক ধৰণৰ ষ্টাইলিছ গীত হিৰি বিৰি হেই হো হে হিৰি বিৰি হেই হো হে নীলাকৈ আকাশ তৰা ফুল বচা নীলাকৈ আকাশ তৰা ফুল বচা কিয়নো হাঁহিলি সপোন ৰচা নীলাকৈ আকাশ তৰা ফুল বচা কিয়নো হাঁহিৰে সপোন ৰচা হিৰি বিৰি হেই হো হে হিৰি বিৰি হিৰি বিৰি হেই হো হে হিৰি বিৰি হিৰি বিৰি হেই হো হে
হিৰিবিৰি হেই হো হেই অসমত যিসকলে সংগীতৰ সাধনা কৰে, যিসকল সৰু মানে ল'ৰা ছোৱালীয়ে প্ৰথম বা গানে চতুৰ্থ শ্ৰেণী, তৃতীয় শ্ৰেণী, পঞ্চম শ্ৰেণীত যেতিয়া হাৰমনিয়াম শিকে বা গীত শিকিবলৈ লয়, দুটা গীত কিন্তু কমন তাত। এটা হৈছে বিলতে হালিছে ধুনীয়া পদুমী বিষ্ণু প্ৰসাদ ৰাভাৰ, আনটো হৈছে গছে গছে পাতি দিলে। অসমীয়া আমি বৰ্তমানৰ আৰ্হিত যিখিনি আধুনিক গীত আমি শুনি আছো, সেই বৰ্তমানৰ আৰ্হিৰ আধুনিক গীতবিলাকৰ প্ৰথমটো গীত বুলি কোৱা যায় এইটো হৈছে গছে গছে পাতি দিলে, আৰু বিষ্ণু প্ৰসাদ ৰাভাৰ বিলতে হালিছে ধুনীয়া পদুমী। এইটো প্ৰথমবাৰৰ কাৰণে ৰেকৰ্ড কৰিছিলে আমি যেতিয়া শুনিছিলোঁ, তেতিয়া আছিলে তো আমাৰ সংগীতা সিংহই, ৰবি সিংহৰ ছোৱালী, তেওঁ গাইছিলে। আৰু এই গীতটো মই ভাবোঁ যে গাই দিব নালাগে, প্ৰত্যেকে জানে এইটো ভালকে। অসমত আটাইতকৈ জনপ্ৰিয় গীতবিলাকৰ ভিতৰত এই গীতটোকো ধৰা হয়। গতিকে আমি যদি বিষ্ণুপ্ৰসাদ ৰাভাৰ জীৱনটোক গানবিলাকক যদি ভাগ কৰি লওঁ যে কি বিষয়ৰ ওপৰত তেখেতে গান লিখিছিলে, তেতিয়াহ'লে এক নম্বৰতে হ'ব প্ৰেমৰ গীত, দুই নম্বৰতে জীৱনৰ গীত, তিনি নম্বৰতে হৈছে মানুহৰ গীত, আৰু মানুহৰ গীতৰ লগত সমান্তৰালভাৱে সংগ্ৰামৰ গীত আৰু ৰাজনৈতিক গীত। এতিয়া তেখেতৰ ৰাজনীতিটো কিন্তু বেলেগ বেলেগ ধৰণৰ। তেখেতৰ মানে অসমীয়া ছোৱালীৰ বিষয়ে কওঁতেও, ছোৱালীৰ বিষয়ে গান লিখোঁতেও কিন্তু তেখেতে তাৰ মাজতো এটা সাংঘাতিক ধৰণৰ ৰাজনীতি সোমাই আছিল। সেই ৰাজনীতি হৈছে অসমক শ্ৰেষ্ঠৰূপে গঢ়ি তোলাৰ মানে যিটো ৰাজনীতি। নিচৰাইৰে আমি খাতি অসমীয়া, অসমীয়াৰে আমি ছোৱালী ধুনীয়া, ধৰণী খুৱাই থকা অতি মোহনীয়া, খোপাত কপৌ ফুল। এই তাৰ যিটো মানে দেখা যায় খোপাত কপৌ ফুল, হাতত যিটো কাৰ বোল, ওঠত ইঠৰ বোল, সজোৱা বোলোৱা, বিজ্ঞান প্ৰজ্ঞান লৈ আগবাঢ়ি যোৱা। গানটোৰ ভিতৰলৈ সোমাই গ'লে গম পায় যে গানটো কেৱল অসমীয়া ছোৱালীৰ বন্দনাই নহয়, ইয়াত কিন্তু অসমক শ্ৰেষ্ঠৰূপে, অসমীয়া মহিলাক শ্ৰেষ্ঠৰূপে গঢ়ি তোলাৰ এটা বিৰাট আবেদনো সোমাই আছে। ঠিক সেইদৰে তিলাই তিলাই গীতটোতো তেনেকুৱা ধৰণৰ কথা আছে। বনৰে বনৰীয়া ডেকাকে ধুনীয়া দেখি, থমকি থমকি নাচে তাই টিঙত উজলি, পোৱালৰ ৰঙামণি তাইৰে গাল দুখনি, বুকুতি লৰি আভা ঢালি কৰে ৰাঙলি, লাজতে লাজুকি তাই মিচিকি হাঁহিৰে চাই, দুটি নয়ন পাহি মেলি শান্তি ছোৱালী। বৰ অসমৰ বন্দনা ইয়াত নগা সংতমী। আৰু একেধৰণৰ গানে লিখিছে আকৌ, ৰাং ঢালি উঠে দি বনগীত, এফাকি জ্বলাই শুৱলা সুৰৰে চাকি, কাষৰে ফুলনি উজ্বলাই ৰচকিবাই, যায় ৰচকিবাই। একেজন মানুহে লিখিছে, যিজনে বল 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 কৃষক শক্তি দল লিখিছিল, তেওঁ লিখিছে জয় নাই জয় নাই। এই গীতটো মানে এটা অন্যতম জনপ্ৰিয় গীত, মানে জয়মতীক লৈ লিখা। ইয়াত অসমৰ বুৰঞ্জী নিহিত হৈ আছে, আৰু মই প্ৰত্যেককে গানটো শুনিবলৈ অনুৰোধ জনাইছো। উঠি যা ৰূপালী নাও, সেইটো এটা বেলেগ ধৰণৰ গীত। ফুল কুঁৱৰী ৰস চুমি লৈ পলাই পলাই ভুমুৰা, তাৰপিছত আহিলে ঔ অসমীয়া ডেকাদল, অসমীয়া মানুহক উদ্বুদ্ধ কৰাৰ কাৰণে, ডেকাসকলক উদ্বুদ্ধ কৰাৰ কাৰণে লিখা গীত। কীৰ্তন দশম নাম ঘোষা হওক আমাৰ সৌৰ্য, হওক আমাৰ সৌৰ্য, নাট গীত নাম বৰগীত, হকৰণৰ তুৰ্য, হকৰণৰ তুৰ্য, আহিৰে তেওঁ এই অসমৰ, হওক অসীম বীৰ্য, হওক অসীম বীৰ্য, হওক অসীম বীৰ্য, অসমীয়া সমনীয়া আগবাঢ়ি যাওঁ বল, আগবাঢ়ি যাওঁ বল, আগবাঢ়ি যাওঁ বল, আগবাঢ়ি যাওঁ বল, অ অসমীয়া, অ বনুৱা সমনীয়া আগবাঢ়ি যাওঁ বল, বল বল অ অসমীয়া ডেকা দল, আৰু বল বল বল, এই দুইটাৰ মাজত সাংঘাতিক ধৰণৰ এটা সম্পৰ্ক আছে। ইটো গানৰ পৰা সিটো গানলৈ যাব পাৰি, ইটো গানৰ পৰা এই গানটোলৈ যাব পাৰি। বিষ্ণুপ্ৰসাদ ৰাভাৰ এখন বিশাল সাগৰ, এই সাগৰখন 45 মিনিট বা এঘণ্টাত মন্থন কৰাটো মোৰ দৰে সাধাৰণ বুদ্ধিবৃত্তিক মানুহৰ কাৰণে সম্ভৱ নহয়। মই ৰাধা গোবিন্দ বৰুৱা মহাবিদ্যালয়ৰ মাননীয় অধ্যক্ষ কে ধৰি, এতিয়া সন্মানীয় শিক্ষক শিক্ষয়িত্ৰীসকলক, মোৰ অতি শ্ৰদ্ধাৰ শিক্ষাগুৰুসকলক,
আৰু লগতে পৰিচালনা সমিতিক ধন্যবাদ জনাইছো যে মোৰ দৰে এজন সাধাৰণ সংগীতৰ ছাত্ৰ আৰু সাংবাদিকক এই বিষ্ণুভাৱ বিষয়ে ক'বলৈ সুযোগ দিয়াৰ কাৰণে মই নিজকে গৌৰৱান্বিত বোধ কৰিছো আৰু ধন্য মানিছো। আৰু বিষ্ণুভাৱৰ জীৱনটো ইমান বিচিত্ৰ, ইমান বিশাল যে খুব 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 চোকা মানুহ নহ'লে, খুব মেধা সম্পন্ন মানুহ নহ'লে এঘণ্টাত ভুৰুকাত হাতী ভৰোৱাটো সম্ভৱপৰ নহয়। তথাপি মই বিষ্ণুপ্ৰসাদ আভা আৰু জিত প্ৰসাদৰ বিষয়ে ক'লে মই আম্ভণি কৈছোঁ যে দুয়োজনকেই, ইজনক বাদ দি সিজনৰ কথা পাতিব নোৱাৰি। এই যে গানবিলাকৰ যিটো আমাৰ যিটো এতিয়া নতুন ল'ৰা ছোৱালীসকলে জানিবলগীয়া কথা এইটোৱেই যে আমাৰ যে এতিয়া বিভিন্ন সুৰৰ বাহিৰৰ সুৰবিলাকৰ যে প্ৰভাৱ লৈ আমি ইয়াত গান লিখোঁ আৰু বাহিৰৰ সুৰবিলাক অসমীয়াকৰণ নকৰাকৈ যে গানবিলাক লিখোঁ বা সুৰ কৰোঁ, সেই বস্তুটো কিন্তু আমাৰ সংস্কৃতিৰ কাৰণে এটা মাৰাত্মক কথা, এটা বেয়া কথা। যদি ছাত্ৰছাত্ৰীসকলে গান শুনে, গান শুনিলেহে গানটোৰ বেকগ্ৰাউণ্ড কি, সেই গানটোৱে গানটোৰ বুৰঞ্জী কি, জ্যোতি প্ৰসাদে বিষ্ণুভাৱে শিকাই যোৱা পথেৰে এটা শংকৰদেৱে লিখিছিল শুন শুন ৰে সুৰ বৈৰী প্ৰমাণ নিশা চৰণা শনিদান। এই সুৰটো উত্তৰ ভাৰতৰ বিভিন্ন সুৰৰ আচলতে সমাহাৰ। মই ভাবো মহাপুৰুষ শংকৰদেৱ বিষ্ণুভাৱৰ কথা ক'লে, শংকৰদেৱৰ কথা ক'লে নিশ্চয় অপ্ৰাসংগিক নহ'ব। মই আৰু মাত্ৰ 2-3 মিনিট ল'ম, তাৰপিছত মই শেষ কৰিম। গতিকে সেই বিষ্ণুভাৱৰ সেই শংকৰদেৱৰ এই গোটেই কথা কিন্তু উত্তৰ ভাৰতৰ লোকসংগীত আৰু অসমীয়া লোকসংগীতৰ এটা সাংঘাতিক সংমিশ্ৰণ, ফিউজন। আজিকালি বহুত শিল্পীয়ে কয় যে মই প্ৰথম ফিউজন কৰিছিলোঁ, অমুক কৰিছিলোঁ, তমুক কৰিছিলোঁ। মোৰ দৃষ্টিত মই ভাবোঁ প্ৰত্যেকজন সংগীত প্ৰেমী এইটো স্বীকাৰ কৰিব, অসমৰ প্ৰথমজন, বৰ অসমৰ প্ৰথমজন ছাকচেছফুল ফিউজন আৰ্টিষ্ট হৈছে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ। আৰু শুনখনৰ ৰেখৰ গীতটো এটা প্ৰমাণ। বাকী বৰগীতবিলাকক উত্তৰ ভাৰতৰ বিভিন্ন সুৰৰ লগত অসমীয়া সুৰৰ, অসমৰ লোকসংগীতৰ এটা সংমিশ্ৰণ। দিছ ইজ কল ফিউজন, ইটছ নট কনফিউজন। গতিকে মই ভাবোঁ যে শুনখনৰ ৰেখৰ এইটো দেখি তাৰ আৰ্হিত আপ্লুত হৈ জ্যোতি প্ৰসাদে লিখিছিল লুইতৰ পাৰৰে আমি ডেকা ল'ৰা মৰিবলৈ ভয় নাই, শংকৰদেৱে লিখিছিল ৰাম নাম জন সমৰ কসাজিয়ে সমদলে কয়লি পয়ান, জ্যোতি প্ৰসাদে লিখিছিল ৰাম মুকুতি মেধৰ মহান মেধি নেজাল ফিৰিঙতি চা। এই গোটেই আৰ্হিবিলাকৰ পৰা হেৰি কৰি পেলাই মই তেতিয়া কৈছোঁ অফুলপা ভালিছে জালিছে যোনটো বিয়া নামৰ সুৰ, তাৰপিছত আগলতি কলাপাতটোতো নিচুকনি গীতৰ সুৰ, তাৰপিছত যদি আমি দেখো এই ভূপেন্দ্ৰয়ো কৰিছে ওপৰে গল ওপাৰে গেল উৰাণ জাহাজ তলে তাৰে দুখান পাখা, এইটো আমাৰ কামৰূপ অঞ্চলৰ ওচৰৰ এটা লোকগীত, সেইটোৰ পৰা ভূপেন্দ্ৰই লিখিছিল। লগতেতো ৰাভা লোকগীতৰো আছিল, মানে বিষ্ণুভাৱ গীত নহয়, ৰাভা জনগোষ্ঠী গীতৰ পৰাও লোৱা এইটো, যে পুনৰে পুতলি বাচা মোৰ চুলিচা ভগা পজাতে কুৱে নাই পানীটো পাখা যা ধীৰে যাৰা ধীৰে, গুচি গৈছে আৰু বাহিৰলৈ। তাৰপিছত আহিল আপোনাৰ গোৱালপাৰীয়া, হে ভাল কৰিয়া বাজাইলা দুটুৰা কমলা সুন্দৰী নাচে হে গৌৰী ফুৰিয়া গাভৰু দেখিলো হাতী ধৰিবলৈ গৈ। এই যিটো মহান ঐতিহ্য, এই ঐতিহ্য খুব শক্তিশালীভাৱে স্থাপন কৰিছিলে জ্যোতি প্ৰসাদ আগৰৱালা আৰু বিষ্ণুপ্ৰসাদ ৰাভাই, লগতে পাৰ্বতী প্ৰসাদ বৰুৱাই। গতিকে এইখিনি সময়ত মই মোৰ শক্তিৰে সামৰ্থ্যৰে মই যিখিনি কথা ক'লো, মই আৰম্ভণিতে কৈছো ইট ইজ নট ফৰ দ্য টিচাৰ, অনলি ফৰ দ্য ষ্টুডেণ্ট। গতিকে ছাত্ৰছাত্ৰীসকলক মই এটাই আহ্বান জনাম যে বছৰৰ মূৰত এদিন 20 জুনত বিষ্ণুভাৱৰ ছেমিনাৰ পাতি বা বিষ্ণুভাৱৰ বিষয়ে গান গাই বিষ্ণুভাৱক স্মৰণ কৰি লাভ নাই। অসমীয়া হবলৈ হ'লে অসমীয়া হৈ যে কামৰূপীয়া হৈ, কামৰূপীয়া মানে মই কামৰূপ জিলাৰ কথা কোৱা নাই, পূৰ্বৰ যিখন আমাৰ ৰাজ্যখনক কামৰূপ বুলি কোৱা হৈছিলে, সেইকাৰণে বিষ্ণুভাৱ জ্যোতি প্ৰসাদে কামৰূপ শব্দটো খুব বেছি ব্যৱহাৰ কৰিছিলে। আৰু বিষ্ণুভাৱৰ দৰ্শনটো জানিবলৈ চেষ্টা কৰক, তেখেতৰ ৰাজনৈতিক দৰ্শনটোৰ কথা বাদ দিওঁ, যিটো সাংস্কৃতিক দৰ্শন আৰু সামাজিক দৰ্শন, এই দৰ্শনৰ বিষয়ে অধ্যয়ন কৰিবলৈ চেষ্টা কৰক। গান কেনেকৈ লিখে, গান কেনেকৈ সুৰ কৰে, গান কেনেকৈ গায়, বিশেষকৈ সাংস্কৃতিক কামৰ লগত জড়িত মানুহখিনি এইখিনি চিন্তা কৰক। বিষ্ণুভাৱ পঢ়িবলৈ যত্ন কৰক, বিষ্ণুভাৱ মনৰ মাজত ল'বলৈ চেষ্টা কৰক, উপলব্ধি কৰিবলৈ চেষ্টা কৰক, তেতিয়াহে আমি বিষ্ণুপ্ৰসাদ ৰাভাক 20 জুনত স্মৰণ কৰাৰ এটা সাৰ্থকতা থাকিব। মই আৰু ৰাধা গোবিন্দ বৰুৱা কলেজৰ
সকলোলৈকে অধ্যক্ষকে ধৰি ধন্যবাদ জনাইছোঁ। আৰু বিষ্ণুপ্ৰসাদ আভাৰ শেষ গীতটো যিটো গান তেওঁ লিখিছিল আৰু গুৰুদিয়ে নাছিল, সেই গীতটোৰে মোৰ আজিৰ এই আলোচনা, মই বক্তৃতা বুলি ক'বলৈ ভয় লাগে কাৰণ বক্তৃতা দিব মই নাজানো, কথাখিনি কওঁতে খেলি মেলি হৈ যায়, গতিকে মই আলোচনা শেষ কৰিব খুজিছোঁ। আৰু যদি কেতিয়াবা সময় হয় ৰাধা গোবিন্দ বৰুৱাৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত মই পোনপটীয়াকৈ বিষ্ণু ৰাভাৰ বিষয়ে কথা পতাৰ এটা আশা পুহি ৰাখিলোঁ, শিক্ষকসকলৰ লগত নহয় ছাত্ৰীসকলৰ লগত, কাৰণ বিষ্ণুভাৱ বিষয়ে জনাৰ প্ৰয়োজন এইকাৰণেই যে আজিৰ সময়ত অসমত আৰু এজন বিষ্ণুভাৱ আচলতে প্ৰয়োজন হৈছিল, সংগীতকাৰ বিষ্ণুভাৱ, সংস্কৃতিবিদ বিষ্ণুভাৱ, সংস্কৃতিৰ গৱেষক, জাতীয় জীৱনৰ গৱেষক বিষ্ণুভাৱ। পাতনিতে বালু ধেমালি নন্দী ভংগী সূত্ৰধাৰ, হাও দিলো নানা বোৱালো সুধা, নব নব ৰসে বালু ভাওনা, নব নব ৰসে বালু ভাওনা, আশা নিৰাশা আজি হ'ব মোৰ জীৱন নাটত, মোৰ জীৱন নাটৰ এক ৰাগিনী কল্যাণমা, এ মোৰ গান জীৱন নাটৰ এক ৰাগিনী কল্যাণমা, মাইক্রোফোনটো অফ হয়ে গেছে, ও মাইক্রোফোনটো অফ হয়ে গেছে, অফ হয়ে গেছে না মাইক্রোফোনটো, ফোন করে দিয়াছো, ফোন করে দিও না আপ্লুত হৈ গৈছিলো আপোনাৰ কথা গান সকলোতে। সঁচা কথা কবলৈ গলে এয়া বহুত কম সময় হৈছে, এনেকুৱা লাগিছে যেন আমাক আৰু অলপ সময়ৰ প্ৰয়োজন আছিল আপোনাৰ কথা শুনিবৰ কাৰণে, বহুত কম সময়ত আৰু খুব সৰলভাৱে সুন্দৰভাৱে আপুনি ৰাভাদেৱৰ জীৱন আৰু ৰাভাদেৱৰ গানৰ বিষয়ে, সংগীতৰ বিষয়ে যিটো ধাৰণা দিলে, সেয়া আমাৰ লগতে আমাৰ সকলো ছাত্ৰ ছাত্ৰীয়ে যথেষ্ট উপকৃত হ'ব। মোৰ বিশ্বাস আছে ছাত্ৰ ছাত্ৰীসকলে আপোনাক আকৌ বিচাৰিব, আমিও বিচাৰিম পোনপটীয়াকৈ, আমিও আপোনাৰ লগত আকৌ কথা পাতিব বিচাৰিম ৰাভাদেৱৰ গান, জ্যোতিপ্ৰসাদৰ গানৰ বিষয়ে। আৰু আপুনি বিষ্ণু ৰাভাদেৱৰ জীৱনৰ যিটো দৰ্শন, সেই দৰ্শনো বহুত কম সময়ত কম শব্দেৰে যিটো দাঙি ধৰিলে, তাৰ বাবে আমি যথেষ্ট উপকৃত হৈছোঁ। তাৰোপৰি আপোনাৰ গ্ৰন্থত বিষ্ণু ৰাভাৰ যিটো গীত আমি শুনিবলৈ পালোঁ, সেয়া যেন এনেকুৱা লাগিছে সোণত সুৱগা চৰিছে। ধন্যবাদ শৰ্মাদেৱী, এতিয়া ধন্যবাদ শলাগৰ শৰাই আগবঢ়াব আমাৰ মহাবিদ্যালয়ৰ সহযোগী অধ্যাপিকা ডক্টৰ মল্লিকা কন্দলী বাই। ইয়াৰ আগতে মই এষাৰ কথা কওঁ, ইমান শৰ্মাদেউ ইমান সুন্দৰ মানে হৈছে, মোৰ গান গুম শিয়ৰি গৈছে, ইমান ভাল লাগিছে আপোনাক, আৰু অলপ সময় পালে ভৱিষ্যতে নিশ্চয় পাম, ইমান সুন্দৰ ইমান ভাল লাগিছে, তাৰ কাৰণে মোৰ ফালৰ পৰা মই আপোনাক ধন্যবাদ দিছো। ধন্যবাদ, মোৰো ভাল লাগিছে যে মই একেলগে ইমান শিক্ষক শিক্ষয়িত্ৰীৰ আগত মানে কথা ক'ব পাৰিছো, আচলতে ইমান সময়ে গৌতম শৰ্মাদেৱে আমাক মোহাচ্ছন্ন কৰি ৰাখিলে, আমি বিষ্ণুপ্ৰসাদ ৰাভাৰ বিশাল গোটেই তেওঁৰ
প্ৰতিভাত আমি আচলতে ইমান সময় অৱগাহন কৰি আছিলোঁ। মই আন্তৰিক কৃতজ্ঞতা জনাইছোঁ গৌতম শৰ্মাদেৱক। আৰু এটা কথা মোৰ এই মুহূৰ্তত মনত পৰিছে, বিষ্ণুপ্ৰসাদ ৰাভাদেৱে এটা কথা ঠিকেই কৈছিলে যে যি জাতিৰ কৃষ্টি সংস্কৃতি গতিশীল নহয় সেই জাতিৰ জাতি মল্লিকা বাইদেউ মালবিকা নাই, মোৰ লাইনটোৱে বৰ দিগদাৰ কৰি আছে। হ'ব হ'ব, একো নাই, এবাৰ যদি গুচি যায় মালবিকা তুমি কৰিবা, মোৰ নেটে আজি বৰ দিগদাৰ কৰিছে। মই খৰকে কওঁ, আমি শেষ পৰ্যায়ত পাইছোহি শলাগৰ শৰাই। মই প্ৰথমতে আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আমাৰ মহাবিদ্যালয়ৰ মাননীয়া অধ্যক্ষা ডক্টৰ ববিতা চৌধুৰী বাইদেউক। দুটা কথা বাইদেৱে আমাক উদ্বোধন কৰি আনন্দিত কৰিলে, লগতে এই মহান ব্যক্তিগৰাকীক এনেদৰে ৰোমন্থন কৰিবৰ বাবে বাইদেৱে আমাক নিৰ্দেশ দিছিলে আৰু সেই নিৰ্দেশক আমি মানি লৈছোঁ সাদৰেৰে। গতিকে বাইদেউক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। মই খৰকে কৈছোঁ কাৰণ আকৌ মোৰ নেট যাব পাৰে। দ্বিতীয়তে সেই বিখ্যাত অনুৰাগ তোমাৰ বাবেই, অনুভূতি তোমাৰ বাবেই, সেই লিখকজন, সেই গীতিকাৰজন, সুৰকাৰজন গৌতম শৰ্মাদেৱ, তেখেতক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। কাৰণ ইমান সুন্দৰভাৱে তেওঁ বিষ্ণুৰাভাৰ গীত, তেওঁ জীৱন দৰ্শন, প্ৰেমিক বিষ্ণুৰাভা, বিপ্লৱিক বিষ্ণুৰাভাক আমাৰ আগত দাঙি ধৰিলে, তেখেতক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আৰু আমি ভৱিষ্যতেও তেখেতক বিচাৰিম। ইয়াৰ পিছতে মই আমাৰ সমূহ শিক্ষকবৃন্দ লগতে ছাত্ৰ ছাত্ৰীসকলক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ আজি সকলো ইয়াত উপস্থিত থাকি আমাক এই উৎসাহ যোগোৱাৰ বাবে আৰু এই মহান ব্যক্তিজনাৰ বিষয়ে সকলোৱে অৱগত হোৱাৰ বাবে। আৰু বিশেষ কৃতজ্ঞতা জনাব লাগিব যে ডিব্ৰুগড়ৰ মনোহাৰী দেৱী কানৈ মহাবিদ্যালয়ৰ সহকাৰী অধ্যাপক ডক্টৰ যোগেশ দাস, ৰাজনীতি বিজ্ঞান বিভাগৰ তেওঁ সহকাৰী অধ্যাপক, তেখেতে আমাক এই পেজ জুমটো দি আমাক যথেষ্ট সহায় কৰিছে। তেখেতক আমি আন্তৰিক কৃতজ্ঞতা জনাইছোঁ গোটেই ৰাধা গোবিন্দ বৰুৱা মহাবিদ্যালয়ৰ পৰিয়ালৰ হৈ। আৰু অধ্যাপক, আমাৰ মহাবিদ্যালয়ৰ অধ্যাপক মনোজ কুমাৰ নাথ, তেখেতে খুব সুন্দৰভাৱে আমাক বেনাৰখন বনাই দিলে, গঢ়ি দিলে, তেখেতলৈ আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। মল্লিকা, মনোজ কুমাৰ দাস, মই কিবা ক'লো নি, মনোজ কুমাৰ নাথ, আচলতে নেটটো যায় বুলি মই ইমান বেছি হেৰি হৈ আছো। মনোজ কুমাৰ দাস, তেওঁ অসমীয়া বিভাগৰ, তেখেতক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। আৰু ডক্টৰ মালবিকা শৰ্মা, তেখেতে কমিটিত আছে যদিও আমাৰ নিজৰ মানুহ, তথাপিতো ইমান সুন্দৰভাৱে আঁত ধৰিলে, কাৰণ আঁত ধৰোঁতাজনৰ ওপৰত বহুত কথা নিৰ্ভৰ কৰে। গতিকে মালবিকাক আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। আৰু শেষত বাইদেউ আমাক এখন কমিটি পাতি দিছিল, কমিটিত আছিলে নিবেদিতা ভট্টাচাৰ্য, বেংগলী ডিপাৰ্টমেণ্টত নিবেদিতা বাইদেউ, ডক্টৰ মালবিকা শৰ্মা, ডক্টৰ লিপিকা তালুকদাৰ, শৈলেন ডেকা আৰু ডক্টৰ দীপেন দাস, প্ৰত্যেকেই ইমান আন্তৰিকতাভাৱে কামখিনি কৰিছে। লিপিকাই গোটেই যিখিনি লিখা কাম সেইখিনি কৰি দিছে, প্ৰত্যেকেই নিজৰ নিজৰ কামখিনি কৰিছে। গতিকে সকলোকে মই আন্তৰিক কৃতজ্ঞতা জনাইছোঁ। আৰু শেষত আশা কৰিছোঁ যে ভৱিষ্যতেও আমি যাতে এনেধৰণে, আমি ভাল দিন আহিলেও বা ভাল দিন যদি আমি অলপ ৰ'ব লগাও হয়, তথাপিতো আমি যাতে সকলোৱে এই কামখিনি কৰিব পাৰোঁ। আৰু বিষ্ণুৰাভাৰ কথা ইতিমধ্যে ধুনীয়াকৈ কৈ গ'ল, আৰু ক'ব লগা নাই, কাৰণ এই কাণ্ডাৰীগৰাকীক আমি জীয়াই ৰাখিব লাগিব। অসমীয়া জাতি তথা অসমত বসবাস কৰা প্ৰত্যেকজনেই তেখেতৰ বিষয়ে পঢ়িব লাগিব, তেখেতক আমি জীয়াই ৰাখিব লাগিব। এইখিনিতে ক'ব লাগিব, মই তোমাৰ মাজতে কৈছোঁ,
দীপেন দাস আৰু যোগেশ দাস তেখেতে দিয়া দীপেন মই একেলগে গোটেই কমিটিৰ কথা কৈছো গতিকে সকলোলৈ আন্তৰিক কৃতজ্ঞতা জনাইছো আৰু মালবিকাক অনুৰোধ কৰিছো যাতে আৰম্ভণি কৰিছিল তেখেতে এতিয়া শেষো তেখেতে যাতে কৰে মালবিকা বৰ সুন্দৰভাৱে অনুষ্ঠানটো অনুষ্ঠিত হ'ল মই মোৰ ফালৰ পৰা সকলোকে ধন্যবাদ জনাইছো আৰু বিশেষ কৰি আমাৰ আদি বিশিষ্ট ব্যক্তি আমন্ত্ৰিত অতিথি তেখেতকো মই আকৌ এবাৰ ধন্যবাদ জনাইছো আজি আৰু মালবিকা আমাৰ ছাত্ৰী এগৰাকীয়ে বৰ ধুনীয়াকে কৰিলে তেওঁকো কৃতজ্ঞতা জনাইছো মই পাহৰি গৈছিলো তেওঁ সুন্দৰভাৱে কৰিলে তেওঁকো জনাইছো এইখিনি আজি আমাৰ অনুষ্ঠানটো ইমানতে শেষ হ'ব ইতিমধ্যে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে শেষ হোৱা বুলি মই গৌতম দাক এটা অনানুষ্ঠানিকভাৱে অনুৰোধ কৰিব বিচাৰিম মানে আপোনাৰ